নমস্কাৰ বন্ধু-বান্ধৱীসকল, আজি মই আপোনালোকলৈ লেচেৰাৰ শুকান ভাজিৰ ৰেচিপি এটা লৈ আহিছোঁ। তাৰ বাবে মই এখিনি লেচেৰা মাহ লৈছোঁ। পানীৰে লেচেৰাখিনি ভালদৰে ধুই লৈ এতিয়া কাটিবলৈ লৈছোঁ। লেচেৰাখিনি কাটি লোৱাৰ পাছত মই লগতে আলু এটাও কাটি লৈছোঁ। তাৰ পাছত 2টা বিলাহী, 3টা পিঁয়াজ আৰু 2 ফুটা নহৰু কাটি লৈছোঁ। এয়া নৰসিংহৰ পাত আৰু জলকীয়াও লৈ লৈছোঁ। এতিয়া গেছৰ ফ্লেম অন কৰি কেৰাহী এটা বহাই দিছোঁ। ডাঙৰ চামুচেৰে 3 চামুচ সৰিয়হৰ তেল দিছোঁ। তেলখিনি ভালদৰে গৰম হোৱাত প্ৰথমে দিছোঁ কেইটামান চফ। তাৰ পাছত পিঁয়াজ আৰু নৰসিংহৰ পাত দি অলপ ভাজি ল'ম। জলকীয়া আৰু নহৰুখিনিও দি দিলোঁ। আটাইখিনি ভালদৰে ভাজি এতিয়া কাটি থোৱা বিলাহীখিনিও দি দিছোঁ। আটাইখিনি অলপ সময় ভাজি লৈ এতিয়া দিছোঁ আধা চামুচ জিৰা গুড়ি, আধা চামুচ ধনিয়া গুড়ি, জোখমতে হালধি আৰু আটাইখিনি এতিয়া ভালদৰে লৰাই দিছোঁ। সোৱাদমতে নিমখ দি আটাইখিনি ভালদৰে মিহলাই দিছোঁ। এতিয়া বিলাহীখিনি ভালদৰে সিজি কোমল হোৱালে আটাইখিনি একেৰাহে ভাজি থাকিম। এয়া চাওক, বিলাহীখিনি ধুনীয়াকৈ সিজিছে। এতিয়া লেচেৰা আৰু আলুখিনিও দি দিছোঁ। ভালদৰে মিহলাই দিছোঁ। অলপ সময় ভাজি ল'লোঁ। এতিয়া আটাইখিনি ভালদৰে সিজিবলৈ মই ঢাকনি এখনেৰে ঢাকি দিছোঁ। অলপ সময় ঢাকি ৰখাৰ পাছত মই ঢাকনিখন আঁতৰাই এবাৰ লৰাই লৈছোঁ। আপোনালোকেও ঢাকনিখন আঁতৰাই মাজে মাজে লৰাই দিব। এইখিনি ভালদৰে সিজা নাই, মই এতিয়া আকৌ ঢাকনিখনেৰে ঢাকি দিছোঁ। সিজি উঠিছে, এয়া চাওক।
এতিয়া মই গেছৰ ফ্লেম অফ কৰি দিছোঁ আৰু গৰমে গৰমে লেচেৰাৰ ভাজি ভাতৰ লগত ছাৰ্ভ কৰিছোঁ।